মহিলাৰ বাবে 33% আসন সংৰক্ষণৰ আইন গ্ৰহণ কৰাটো পাৰ হৈ যোৱা লোকসভা নিৰ্বাচনত আছিল বিজেপিৰ অন্যতম মূল ইস্যু। কিন্তু নিৰ্বাচন পাৰ হৈ যোৱাৰ পিছত মন্ত্ৰীসভা গঠনৰ বেলিকা এইবাৰ সৰ্বাধিক উপেক্ষিত হ'ল মহিলাই। 33 বা 30% বাদেই মন্ত্ৰীসভাত 10% নহ'ল মহিলাৰ প্ৰতিনিধিত্ব। মোদীৰ দ্বিতীয়খন মন্ত্ৰীসভাত মহিলা মন্ত্ৰীৰ সংখ্যা আছিল 10, কিন্তু এইবাৰ মন্ত্ৰীসভাত মোদীৰ মহিলা সতীৰ্থৰ সংখ্যা মাত্ৰ 7গৰাকী। মোদীৰ প্ৰথম দুখন মন্ত্ৰীসভাৰ গুৰুত্বপূৰ্ণ সতীৰ্থ স্মৃতি ইৰাণী এইবাৰ মন্ত্ৰিত্বৰ পৰা বঞ্চিত হ'ল। স্মৃতি পাৰ হৈ যোৱা লোকসভা নিৰ্বাচনত আমেঠি সমষ্টিত পৰাজিত হোৱাত বাদ পৰিল মন্ত্ৰিত্বৰ পৰা। স্মৃতি ইৰাণীৰ লগতে মন্ত্ৰীসভাত স্থান লাভৰ পৰা বঞ্চিত হ'ল ভাৰতী পাৱাৰ, সাধ্বী নিৰঞ্জন জ্যোতি, দৰ্শনা জাৰদোশ, মীনাক্ষী লেখি আৰু প্ৰতিমা ভৌমিক। ভাৰতী পাৱাৰ এইবাৰ মহাৰাষ্ট্ৰৰ দিনদৰি সমষ্টিত NCPৰ পাৱাৰ গোটৰ প্ৰাৰ্থীৰ হাতত পৰাজিত হ'ল। সাধ্বী নিৰঞ্জন জ্যোতি উত্তৰ প্ৰদেশৰ ফতেহপুৰ সমষ্টিত পৰাজিত হ'ল সমাজবাদী পাৰ্টিৰ হাতত। গুজৰাটৰ সুৰাট সমষ্টিত প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হ'ল পূৰ্বৰ মন্ত্ৰী দৰ্শনা জাৰদোশ। বিজেপিৰ জ্যেষ্ঠ নেত্ৰী মীনাক্ষী লেখি আৰু ত্ৰিপুৰাৰ প্ৰতিমা ভৌমিককো এইবাৰ দলে প্ৰাৰ্থিত্ব প্ৰদান নকৰিলে। মোদীৰ এইবাৰৰ মন্ত্ৰীসভাত মহিলা সদস্যৰূপে অন্তৰ্ভুক্ত হৈছে নিৰ্মলা সীতাৰমণ, অন্নপূৰ্ণা দেৱী, সাবিত্ৰী ঠাকুৰ, হোমোবেন মামু, ৰক্ষা খটছে, শোভা কাৰণথ আৰু অনুপ্ৰিয়া পেটেল। লোকসভা নিৰ্বাচনত অৱতীৰ্ণ নোহোৱাকৈ ৰাজ্যসভাৰ সদস্যৰূপে কেবিনেট মন্ত্ৰীৰূপে পুনৰবাৰ শপত গ্ৰহণ কৰিলে নিৰ্মলা সীতাৰমণে। Nirmala Sitharaman, do swear in the name of God that I will bear true faith and allegiance. ইয়াৰ লগে লগে মোদীৰ তিনিওখন মন্ত্ৰীসভাতে স্থান লাভ কৰা একমাত্ৰ মহিলাৰূপে পৰিগণিত হ'ল নিৰ্মলা। কেবিনেট মন্ত্ৰীৰূপে শপত গ্ৰহণ কৰা দ্বিতীয়গৰাকী মহিলা হ'ল ঝাৰখণ্ডৰ অন্নপূৰ্ণা দেৱী। मैं अन्नपूर्णा देवी ईश्वर की शपथ लेती हूँ कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति। बीजेपी ओबीसी संप्रदायर अन्यतम प्रभावशाली नेत्री ए अन्नपूर्णा और अखंडता अक्षुण्ण रखूंगी। पूर्वे झारखंड और अविभक्त बिहारों मंत्री आसिल। पूर्वे आरजेडीत थका अन्नपूर्णाय झारखंडत बीजेपीर संगठन बृद्धित লৈছিল গুৰুত্বপূৰ্ণ ভূমিকা। राज्यिक मंत्रीरूपे एबार मंत्रिसभा अंतर्भुक्त होइसे मध्यप्रदेशर आदिवासी नेत्री सावित्री ठाकुर। मैं सावित्री ठाकुर ईश्वर की शपथ लेती हूँ कि मैं विधि द्वारा। गुजरातर भावनगर समष्टिर परा 4 लाखाधिक भोटत जयी হৈ অহা হোমোবেন মামু মন্ত্রিসভা अंतर्भुक्त কৰা হৈছে राज्यिक मंत्रीरूपे। मैं হোমোবেন মামু ईश्वर की शपथ लेती हूँ कि मैं विधि द्वारा स्थापित भारत के। महाराष्ट्र तीन बार सांसद रक्षा खटसे को अंतर्भुक्त करा होइसे राज्यिक मंत्री रूपे। विधि द्वारा स्थापित भारत के संविधान के प्रति सच्ची श्रद्धा और। रक्षा बीजेपीर प्राक्तन नेता एकनाथ खटसेर नातिनी। कर्णाटकर शोभा कारणथ मोदीर पूर्व मंत्रिसभा राज्यिक मंत्री आसिल। बेंगालुरुर পৰা এইবাৰ নিৰ্বাচিত হোৱা শোভা সমষ্টিটোৰ প্ৰথমগৰাকী মহিলা সাংসদ। মই বিধি দ্বাৰা স্থাপিত ভাৰত কে সংবিধান কে প্ৰতি সচ্চি শ্ৰদ্ধা। পূৰ্বৰ মন্ত্ৰীসভাটো সদস্যৰূপে থকা আপনা দলৰ অনুপ্ৰিয়া পেটেলক এইবাৰ পুনৰ মোদীয়ে ৰাজ্যিক মন্ত্ৰীৰূপে মন্ত্ৰীসভাত স্থান দিছে। मैं अनुप्रिया पटेल सत्य निष्ठा से प्रतिज्ञान करती हूँ। उत्तर प्रदेश और अनुप्रिया ओबीसी कुर्मी सम्प्रदायर प्रभावशाली नेत्री। ब्यूरो रिपोर्ट DY365।